আজি মোক চাব নালাগে আপোনালোকে আপোনালোকে বেকগ্ৰাউণ্ডটো চাই ভাবিছেনে যিটো আজি কিয় ইমান এক্সাইটেড যিটোৱে আজি কিয় এনেকুৱা ধৰণৰ ভিডিঅ' বনাই আছে এইটো কাৰণত বনাই আছে আপোনালোকৰ মৰম আৰু চাপৰ্টৰ বাবে আজি মোৰ এই চেনেলটো প্ৰায় সত্তৰ হাজাৰ মানুহে ছাবস্ক্ৰাইব কৰি দিলে এই সত্তৰ হাজাৰ মানুহক মই কিদৰে থেংক ইউ দিম কেনেকে ধন্যবাদ দিম মই ভাবি পোৱা নাই আপোনালোকে ছাপৰ্ট কৰি মৰম কৰি মোক আজি এইখিনিলৈ পঠাই দিলে এইখিনি ষ্টেজ আনি দিলে তাৰ বাবে কিমান থিংকিউ দিম মোৰ মনৰ পৰা কিমান আপোনালোকক ধন্যবাদ দিম মই ভাষাৰে বুজাই ক'ব নোৱাৰো যে নহওক আজিৰ এইটো ভিডিঅ'ত আপোনালোকৰ বাবে দুটা ভাল খবৰ আছে প্ৰথমটো ভাল খবৰ হ'ল আপোনালোকৰ বাবে আপোনালোকে এটা এটা ক্লিক কৰি মোৰ চেনেলটোত প্ৰায় সত্তৰ হাজাৰ ছাবস্ক্ৰাইব কৰি দিলে এই সত্তৰ হাজাৰ ছাবস্ক্ৰাইব কৰাৰ বাবে মোৰ চেনেলটোত এটা গিফ্ট হৈ ৰাখিম বহুকেইদিন গিফ্ট হৈ ৰখা নাই এই গিফ্টটোত মই কি ৰাখিম আপোনালোকে যি ৰাখিব দিয়ে এটা কম প্ৰাইজৰ ভিতৰত আপোনালোকে নিশ্চয় গম পায় মই এটা ষ্টুডেণ্ট যেনেকৈ নহওক মই দিব চেষ্টা কৰিম আপোনালোকৰ মতে কি ৰাখিলে ভাল হ'ব মানুহখিনিৰ কি কৰিলে লাভ হ'ব আপোনালোকে জনাব আপোনালোকে কমেণ্টত হ'ব যে কি প্ৰাইজ ৰাখিলে আপোনালোকৰ লাভ হ'ব বা কি কৰিলে আপোনালোকৰ লাভ হ'ব ছেকেণ্ড আপোনালোকৰ বাবে বহুতেই ভাল খবৰ ছেকেণ্ড ভাল খবৰটো আপোনালোক সকলোৰে বাবে আপোনালোকে নিশ্চয় গম পাইছে আমাৰ অসমত বহুত ডাঙৰ ডাঙৰ ইউটিউব চেনেল আছে বা বহুত পুৰণি ইউটিউব চেনেল আছে আৰু বহুত নতুন ইউটিউব চেনেল আছে আৰু সকলোৱে মিলি আমি এখন মিটাপ পাতিছোঁ অৰ্থাৎ সকলোৱে লগ হ'ম সেই লগ হোৱা ঠাইখিনিত আপোনালোক সকলোৱে যাব পাৰিব মোৰ যিমান ছাবস্ক্ৰাইবাৰ আছে মোৰ যিমান ভিউৰ আছে বা আমাৰ অসমৰ যিমান ডাঙৰ ডাঙৰ ইউটিউব চেনেল আছে আপোনালোকে সকলোকে লগ কৰিব বিচাৰে বা কথা পাতিব বিচাৰে আপোনালোকে ফেচ টু ফেচ কথা পাতিব পাৰিব আমি গৈ আছো একত্ৰিছ তাৰিখে অৰ্থাৎ এইটো মাহৰ লাষ্ট দিনা আমি গৈ আছো শিৱসাগৰত ষ্টেডিয়ামখনৰ নাম হৈছে পিঅলি ফুকন ষ্টেডিয়াম আপোনালোকে যদি তাতে গৈ আমাক লগ কৰিব বিচাৰে তেনেহ'লে লগ কৰিব পাৰিব এইটোৰ বাবে আপোনালোক সকলোকে আহিব দিয়া হ'ল ইয়াত কোনো ল'ৰা ছোৱালী বা মহিলা পুৰুষ কোনো ধৰণৰ উদ্দেশ্য নাই আপোনালোক সকলোৱে আহিব পাৰিব আৰু সকলো আহি অসমৰ ডাঙৰ সৰু ইউটিউবাৰ সকলোকে লগ কৰিব পাৰিব সকলোৰে লগত কথা পাতিব পাৰিব এইটো আছিল আপোনালোকৰ ছেকেণ্ড ভাল খবৰ যিয়ে নহওক আপোনালোকক মোৰ ফালৰ পৰা বহুত বহুত থেংক ইউ আৰু অসমৰ প্ৰথমটো ফেচ টু ফেচ জব চেনেল আপোনালোকে ইমান সোনকালে মৰম চাপোট দি আগবঢ়াই নিলে তাৰ বাবে মোৰ মনৰ পৰা মোৰ হাৰ্টৰ পৰা আপোনালোকক বহুত বহুত থেংক ইউ প্ৰথম কথাটো হ'ল আপোনালোকক কৈছোঁৱেই প্ৰথম যিটো ভাল খবৰ আছিল সেইটো আছিল এটা গিভে আপোনালোকে কি ৰাখিলে ভাল হ'ব প্লিজ কমেণ্টত জনাব আৰু এবাৰ দেখাই দিছোঁ মই ক'ত আছোঁ এইখন হৈছে আমাৰ পাহাৰ আৰু এইফালে এটা আছে আশ্ৰম এইখন আশ্ৰম এই আশ্ৰমত সাতদিনীয়া ভগৱত পদ হয় ছ' ইমান এটা সুন্দৰ পৰি পৰিৱেশৰ পৰা আপোনালোকৰ বাবে ভিডিঅ'টো বনাই আছোঁ এইফালে পাহাৰ ওপৰত যে এটা মূৰ্তিও আছে পিছত এটা ব্লগ বনাই দেখাই দিম ছ' থেংক ইউ এণ্ড লাভ ইউ অল এণ্ড আজি জয়াই অসম নকওঁ আজি বন্দে মাতৰম জয়হীন সকলো কৈছোঁ কিন্তু মনৰ পৰা কৈছোঁ আৰু থেংক ইউ ছ' মাছ গাইডছ এণ্ড লাভ ইউ অল বাই বাই